আদিবাসীসকলৰ আৰ্থসামাজিক ভূমি আৰু ৰাজনৈতিক সমস্যাৰ সমাধান সূত্ৰ বিচাৰি মৰাণত নাগৰিক সভা। চৰাইদেউ জিলাৰ আদিবাসী শান্তি সমিতি আৰু আদিবাসী যুৱ পৰিষদ অসমৰ উদ্যোগত মৰাণৰ 2 নং খুমটাই বাম লাইন ৰাজহুৱা প্ৰেক্ষাগৃহত শান্তি সমিতিৰ কেন্দ্ৰীয় সভাপতি ইয়াকুব গুৰিয়াৰ সভাপতিত্বত অনুষ্ঠিত হয় নাগৰিক সভা। অনুষ্ঠানত আদিবাসীসকলৰ আৰ্থসামাজিক ভূমি আৰু ৰাজনৈতিক সমস্যা সমাধানৰ ওপৰত বক্তব্য আগবঢ়াই আদিবাসী যুৱ পৰিষদৰ সাধাৰণ সম্পাদক আজাৰ তপ্ন, শান্তি সমিতিৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি আনিছৰ, আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য পিটাৰ ডাঙৰ লগতে কেইবাগৰাকী বিশিষ্ট ব্যক্তিয়ে। AWDCৰ উপ মুখ্য কাৰ্যবাহী সদস্য পিটাৰ ডাঙে আদিবাসীসকলক বাল্য বিবাহৰ বিৰুদ্ধে সজাগ হ'বলৈ আহ্বান জনায়। আজি চৰাইদেউ জিলাৰ আদিবাসী পিছ মুমেৰ যোনটো উদ্যোগত মিটিং লৈছে নাগৰিক সভা, মই বহুত বহুত ধন্যবাদ দিছোঁ তেওঁলোকক আৰু ভাল লাগিছে। মই গুৱাহাটীৰ পৰা আহিছোঁ, AWDCৰ ডিপুটি চিফ হয় মই। তো আমাৰ নাগৰিক সভা হৈছে, বিভিন্ন ধৰণৰ আলোচনা হ'ব। আমাৰ আদিবাসী জাতিকেইটা একোৱে বুজি নাপায় AWDC মানে কি। আমাকতো চৰকাৰে আদিবাসী ৱেলফেয়াৰ ডেভেলপমেণ্ট কাউন্সিল দিছে, কিন্তু আমি গোটেই অসমত আঁচনি দিবলৈ হ'লে আমি গোটেই অসমত আমাৰ লিডাৰকেইটা ঘূৰিব লাগিব, যাৰ যাৰ দায়িত্ব আছে তেওঁলোকে ঘূৰিব লাগে। তেতিয়াহে ৰাইজৰ দুখ বিপদকেইটা বুজি পাব, তেতিয়াহে সেইটো সেই জেগাকেইটাত আমি আঁচনি দিব পাৰিম। হয়, আমি ঘূৰি ফুৰাৰ উদ্দেশ্য সেইটোৱে, আমাৰ জাতিটোক একতা কৰি আছোঁ। আপোনালোকে শুনিছে নিউজ লাইভত অন্যান্য চৰকাৰে যিকোনো আঁচনিকেইটা দি আছে, সেইকেইটা আমি চৰকাৰক ভাল পাইছোঁ আৰু ধন্যবাদ দিছোঁ। আমাক যোনটো চৰকাৰে আসাম চৰকাৰ আৰু চেণ্ট্ৰেল চৰকাৰ যোনটো আমাক পেকেজ দিছে, অসম চৰকাৰ বছৰত 100 কোটি, ষ্টেট চেণ্ট্ৰেল গভৰ্ণমেণ্ট 100 কোটি, সেইটোকে আমি পাব্লিকক কেনেকৈ বিটাম বুলি আমি গোটেই অসমত ঘূৰি আছোঁ আৰু খা খবৰ লৈ আছোঁ। ৰাইজে কেনেকুৱা আছে সেইটো খবৰ লৈ আছোঁ, আমি গাঁৱে গাঁৱে গৈ আছোঁ, ডিষ্ট্ৰিক্ট ডিষ্ট্ৰিক্ট গৈ আছোঁ, সমষ্টি সমষ্টি গৈ আছোঁ, সেইটোৱে আমাৰ কাম। আৰু চৰকাৰক আমি ধন্যবাদ দিওঁ যাতে যোনটো এই নাবালিকাকেইটাক বিয়াৰ কাৰণে হেৰি 18 বছৰৰ হেৰি কৰি আছে, সেইকেইটাও আমি আমাৰ জাতিকেইটাক আমি বুজাই আছোঁ, তেওঁলোকে যাতে বালিকাত বিয়া নহওক আৰু তেওঁলোকে মেচিয়ৰ হ'লে বিয়া হ'ব বুলি আমি ৰাইজকেইটাক বুজাই আছোঁ। দল সংগঠন, মহিলা সংগঠন, বিভিন্ন দল সংগঠনৰ লগত আমি আলোচনা কৰি আছোঁ। আৰু চৰকাৰে এটা ভাল পদক্ষেপ লৈছে, যোনটো মিয়াৰ ক্ষেত্ৰত আমি চৰকাৰক আহ্বান জনাওঁ, যোনটো আমাৰ বাগানকেইটাত আমাৰ আদিবাসী যিমান অসমত 855টা বাগান আছে, যাতে তাত যদি আমাৰ আদিবাসী বাগানৰ মানুহকেইটা কাম কৰে, তাত মেনেজাৰ হওক বাবু হওক, যাতে কোনো বাগানত আমাৰ মিয়া মানুহ নাথাকে বুলি আমি অনুৰোধ জনাওঁ, চৰকাৰক অনুৰোধ জনাওঁ। আমিও সেইটোৱে ভাল লাগিছে, অসম চৰকাৰে যোনটো পদক্ষেপ লৈছে সেইটো আমি ধন্যবাদ দিছোঁ অসম চৰকাৰক, আৰু আমিও ছাপোৰ্ট কৰিম। বিভিন্ন জেগাত আমি শুনি পাইছোঁ বোৱাৰীকেইটা পলাই পলাই লৈ যায়, ক'ৰবাত মিস্ত্ৰী কৰিবলৈ আহে, ক'ৰবাত স্কুল ঘৰ বনাবলৈ আহে, সেই মিস্ত্ৰীটো বোৱাৰীকেইটাক পলাই লৈ যায়, ছোৱালীকেইটাক পলাই লৈ যায়, বাগানৰ ছোৱালীকেইটাক ৰেপ কৰি আছে, কোনে কৰি আছে, মিয়াকেইটাই কৰি আছে। ইমান অসমত জাতি জনগোষ্ঠী আছে, তেওঁলোকে কিয় ৰেপ নকৰে, খালি মিয়াকেইটাই যে কৰে। মিয়া ছাত্ৰ সন্থাকেইটাক মই অনুৰোধ জনাওঁ আৰু তেওঁলোকক মৌলভীকেইটাক মই অনুৰোধ জনাওঁ, নিজৰ নিজৰ কাষ্টটোক জাতিটোক তেওঁলোকে অলপ মিলাই পেলাই চলিবৰ কাৰণে, লাইনত ল'বৰ কাৰণে, যাতে এনেকুৱা আৰু অসমত নহ'বৰ কাৰণে তেওঁলোকে নিজৰ জাতিটোক পদক্ষেপ ল'বৰ কাৰণে মই অনুৰোধ জনাওঁ। চৰকাৰে নিশ্চয় দিব ভূমি অধিকাৰ, আমাৰ একৰ্ডত 7.1 কলচ আছেই। আমাক অসম চৰকাৰে গোটেই অসমত DCকেইটাক নিৰ্দেশ দিছে, যোনকেইটা ফৰেষ্ট ছেক্টৰত আছে DCকেইটাৰ লগত আলোচনা কৰি, ফৰেষ্ট লগত আলোচনা কৰি তেওঁলোকে পাতাৰ প্ৰচেষ্টাত যাব, পৰ্যায়ক্ৰমে হ'ব। ইতিমধ্যে বাগানত চৰকাৰে পটা দিম বুলি কৈছে, নিশ্চয় পটা পাব, চৰকাৰে ভাল চিন্তা কৰিছে। আমাৰ যোনটো একৰ্ডত আছে 7.1, সেইটো চৰকাৰে, অসম চৰকাৰে পাৰ্মিশ্যন দি দিছে, গোটেই DCকেইটাক নিৰ্দেশ দিছে ফৰেষ্ট ছেক্টৰ যোনকেইটা মানুহকেইটা আছে তেওঁলোকৰ লগত আলোচনা কৰি, কিমান চনৰ পৰা আহিছে সেইকেইটা তদন্ত লৈ পেলাই তেওঁলোকে পটা দিবৰ কাৰণে চেষ্টা চলাই আছে। ৰাজনীতি অধিকাৰ তো চব, আমাৰ অত দিনৰ
आगत आम आसे आम आदिवास राइजे भोट दी आस कॉग्रेस टाइम बयालीस जन एम एल ए आम राजनीति अधिकार पाई कारबा कोने टिकेट विचरा ना क्या करा ना सीट कारण पा ना आम निजर जाटे दुख दूँ कोने टिकेट निचारे सीट कारण पा ना आगते बीस जन पचिश जन कॉग्रेस टाइम आम एल ए मंत्री आसे के राजनीति पासे और इतना कबले जाए राजनीति अधिकार पा ना कोशिश कर पा।